গুৱাহাটী মহানগৰীত চলি আছে কিন্নৰৰ এক বৃহৎ সিন্ডিকেট। গুৱাহাটী মহানগৰীত আছে কিন্নৰৰ বহুকেইটা ফৈদ। শেহতীয়াকৈ এই কথা পুনৰবাৰ পোহৰলৈ আহিছে চান্দমাৰীত সংঘটিত হোৱা হত্যাকাণ্ডৰ পিছতেই। কাৰণ চান্দমাৰীত যি হত্যাকাণ্ড সংঘটিত হ'ল সেয়া হৈছে এগৰাকী যুৱকৰ হত্যাকাণ্ড। কিন্তু সেই যুৱকগৰাকীয়ে তেওঁৰ নিজৰ প্ৰকৃত পৰিচয় লুকুৱাই কিছুদিনৰ পৰা তৃতীয় লিংগৰ ভাও ধৰি, অৰ্থাৎ বহুৰূপী তেওঁ ভাও ধৰি মহিলাৰ পোচাক পৰিধান কৰি গুৱাহাটী মহানগৰীত বিভিন্ন লোকৰ পৰা বিভিন্ন সময়ত বিভিন্ন ধৰণে টকা পইচা দাবী কৰি আহিছিল। আৰু এনেকুৱা ধৰণৰ চিণ্ডিকেট গুৱাহাটী মহানগৰীত বহু দিনৰে পৰা চলি আহিছে আৰু বহুকেইটা তেনেকুৱা ধৰণৰ ফৈদ আছে যিসকলে গুৱাহাটী মহানগৰীৰ বিভিন্ন অঞ্চলত তেওঁলোকে নিজৰ নিজৰ এইসমূহ এনেধৰণৰ তেওঁলোকে লোক ৰাখি থয় চেলা বুলি তেওঁলোকে কয় আৰু সেইসকলৰ দ্বাৰা তেওঁলোকে ধন সংগ্ৰহ কৰি তেওঁলোকে নিজৰ নিজৰ চিণ্ডিকেট চলাই আহিছে আৰু সেই চিণ্ডিকেটৰে বলি হ'ল নগাঁৱৰ জুৰিয়াৰ আমদাদুল ৰহমান। নগাঁৱৰ জুৰিয়াৰ আমদাদুল ৰহমান কেৰেলালৈ যাওঁ বুলি কি পাকচক্ৰত আহি পৰি গুৱাহাটীৰ এই চিণ্ডিকেট চক্ৰৰ বলি হ'ব লগা হ'ল। কাৰণ আমদাদুলৰ মাতৃয়ে উল্লেখ কৰা মতে নগাঁৱৰ ৰজী আৰু ৰাধা নামৰ দুগৰাকী তৃতীয় লিংগৰ সহযোগীৰ সহযোগত আহি আমদাদুলে গুৱাহাটী মহানগৰীৰ এই যি চিণ্ডিকেট সেই চিণ্ডিকেট চক্ৰত ভৰি দিছিলেহি আৰু যিটো চিণ্ডিকেট চলাইছিল মহিমা নামৰ এগৰাকী তৃতীয় লিংগৰ ব্যক্তিয়ে। গতিকে সেই চিণ্ডিকেটত ভৰি দিয়াৰ পিছতে হয়তো তেওঁলোকৰ মাজত এনেকুৱা কিবা কাজিয়া পেচাল হৈছিল যাৰ বাবে আমদাদুল ৰহমানক নৃশংসভাৱে হত্যা কৰি সেইধৰণে বস্তাৰ ভিতৰত বান্ধি পেলাই দিব লগা হ'ল। কাৰণ এই যিটো চিণ্ডিকেট গুৱাহাটী মহানগৰীত চলি আহিছে সেই ধৰণৰ বাতৰি ইয়াৰ পূৰ্বেও বহুবাৰ পোহৰলৈ আহিছে, বহু সময়ত তাৰ বাতৰি কৰা হৈছে। কিন্তু শেহতীয়াকৈ এই হত্যাকাণ্ডৰ পিছত সেই কথা পুনৰবাৰ স্পষ্ট হৈছে আৰু আমদাদুলৰ মাতৃয়ে সেই কথা স্পষ্টকৈ কৈছে যে মহিমা নামৰ এগৰাকী সহযোগীৰ নেতৃত্বত গুৱাহাটী মহানগৰীত এইসকল যি লোক আছে সেই চেলাসকলৰ নেতৃত্বত গুৱাহাটী মহানগৰীত এই চিণ্ডিকেট চলি আহিছে। আগতে যে মহিমা কৈছে মহিমা হিজতো তাৰ লগত আছিলে, পিছত তাৰপৰা গুচি গৈছে যে মহিমা যে চেলা বনাইছে, মহিমাৰ চেলাকেইটা তাক মাৰিছে, কেঁচি কেঁচি বোলে মাৰিছে গ। আৰু সেই চিণ্ডিকেটত সোমাই অৱশেষত নিজৰ প্ৰাণ বিসৰ্জন দিব লগা হ'ল আমদাদুলে। আমদাদুল হৈছে ঘৰৰ একমাত্ৰ ল'ৰা আৰু আমদাদুল বিবাহিত আছিলে, আমদাদুলৰ আছে এটি 12 বছৰীয়া সন্তান। কিন্তু তাৰ পিছতো পৰিয়াল পোহপালৰ বাবে কেৰেলালৈ যাবলৈ অহা আমদাদুল ৰহমান আহি গুৱাহাটীত সেই চিণ্ডিকেট চক্ৰত সোমাই পৰিছিল ঠিকেই, কিন্তু কি কাৰণত কোনে আৰু কিয় আমদাদুল ৰহমানক এইধৰণে নৃশংসভাৱে হত্যা কৰিলে সেই কাৰণ কিন্তু এতিয়াও স্পষ্ট হোৱা নাই।